Hello everyone, welcome to Competition Care and Affairs Daily. Ekhini hoise ajir content homo jibu ami discuss korim aru amar first topic to lua hoise PIB pora Azadi Mahotsav, and this particular topic is important from GS paper 1 perspective logote ahibologia prelims or khetrotu enoka dhono topic blak important hoi pore. All right, so current context ole ahum. Current context is that our Prime Minister inaugurated Adi Mahotsav, the mega national tribal festival in Delhi. Alright, so tribal hokolor karne etu dangor koi national mega national tribal festival udjapon kora hoise kod kora hoise in Delhi. Thik ase, eta ami jodi Adi Mahotsavar kotha aru olop bhalkoi sao ami gom pam it is an attempt to showcase tribal culture on the national stage, and it celebrates the spirit of tribal culture, craft, cuisine, commerce and traditional art. ঠিক আছে, ইসা বস্তুটো ভালকৈ বুজিবলৈ আমি চেষ্টা কৰোঁ। ট্ৰাইবেল লোকসকলক যদি আমি বেছিকৈ আলোভ কৰি ৰাখোঁ, ঠিক আছে, সো এটা সময়ত এনেকুৱা আছে তেওঁলোকক বৰ বেছি এলোভকৈ ৰখা হৈছিলে, ৰাইট, ছেপাৰেটলি ৰখা হৈছিলে, ইমান বেছি ইণ্টিগ্ৰেট কৰা নাছিলে টু দ্য মেইন ষ্ট্ৰীম ইণ্ডিয়া। কিন্তু তেওঁলোকতো এইখন আমাৰ এই কাণ্ট্ৰিখনৰেতো মেম্বাৰ্ছ হয়, ৰাইট, তেওঁলোক অতীতৰ পৰা আছিলে, ইণ্ডিজিনিয়াছো হয়, প্লাছ তেওঁলোকৰ কালচাৰৰ ক্ষেত্ৰত হওক, ক্ৰাফটছৰ ক্ষেত্ৰত হওক, সকলোতে তেওঁলোকৰ বহুত ডাঙৰ অৰিহণা আছে। ঠিক আছে, এতিয়া তেওঁলোকক যদি আমি অকণমান বেলেগকৈ ট্ৰিট কৰোঁ, ৰাইট, চেণ্টাৰৰ ফালৰ পৰা ক'ৰবাত নহয় ক'ৰবাত তেওঁলোকৰ এটা ছেপাৰেটিষ্ট টেণ্ডেঞ্চি আহি যায়, ৰাইট, যে নাই আমি এখন বেলেগ এখন কাণ্ট্ৰিজ বনাম, ৰাইট, যেনেকৈ নাগালেণ্ড কথা কৈ আছে, ৰাইট। চ' তেওঁলোকক যদি আমি একেধৰণে যদি সন্মান দিওঁ, ৰাইট, তেওঁলোকৰ কালচাৰবিলাকো যদি আমি এপ্ৰিচিয়েট কৰোঁ, তেনেকুৱা ধৰণৰ মনোভাৱ তেওঁলোকৰ মনত অভিয়াছলি নাহিব, ৰাইট। লগতে যেতিয়া সকলোৱে লগ লাগি কিনি একত্ৰিত হ'ব, সেই ইউনিটটোতো আৰু বেছি ষ্ট্ৰং হ'ব। ঠিক আছে, চ' সেই দিশে আগবাঢ়ি আচলতে এনেকুৱা ধৰণৰ আদি মহোৎসৱবিলাক উদযাপন কৰা হৈছে। Alright, it is an annual initiative of the Tribal Cooperative Marketing Development Federation Limited. ঠিক আছে, চ' prelims perspective এইটো important যে কোনে কাৰ ইনিচিয়েটিভ হয়। চ' it is a initiative of TRIFED, right, under Ministry of Tribal Affairs. এইটো মনত থৈ দিব। Alright, এই TRIFED হয় কি হয় ন? এতিয়া ট্ৰিফেডৰ কথা যদি আমি চাওঁ, চ' ইট ইজ এ নেশ্যনেল লেভেল এপেক্স অৰ্গেনাইজেশ্যন ফাংচনিং আণ্ডাৰ দি এডমিনিষ্ট্ৰেটিভ কণ্ট্ৰল অফ দি মিনিষ্ট্ৰী অফ ট্ৰাইবেল এফেয়াৰ্ছ। Alright, so it acts as a facilitator and service provider for tribes to sell their products. Alright, so is it to TRIFED hoy, it acts as a moderator, right? So এই ট্ৰিফেডৰ সহায় লৈ কিনি ট্ৰাইবেল লোকসকলৰ যিখিনি ক্ৰাফট হওক বা যিখিনি প্ৰডাক্ট হয় সেইখিনি চেল কৰিব পৰা যায়। ঠিক আছে, so it aims to empower the tribal people with the knowledge, tools and pool of information so that they can undertake their operation in a more systematic and scientific manner. Alright, its objective is the socio-economic development of tribal people in the country by the way of marketing development of the tribal products such as metal craft, hawk, tribal textile, hawk, pottery, hawk, tribal paintings, right, etc. etc. Logote tribal lok hokolor hatot kintu এই হাৰ্বছ মেডিচিন এইবিলাকৰ বহুত বেছি নলেজ থাকে, ৰাইট, তেওঁলোকৰ যিটো কলা হালধি থাকে তেওঁলোকৰ হাতত, আৰু যিখিনি নলেজ তেওঁলোকে আহৰণ কৰিছে সেইখিনি মানিবলগীয়া। ঠিক আছে, চ' সেইখিনিও তেওঁলোকে বেলেগকো ধৰক এইবিলাক জৰিয়ে ট্ৰিফেডৰ জৰিয়ে আচলতে সেইখিনিও মাৰ্কেটৰ চ'ৰ্চ এটা পাব পাৰে। ঠিক আছে, অলৰাইট, চ' এই পাৰ্টিকুলাৰ ইভেণ্টটো যিটো আদি মহোৎসৱ হৈছে, ইয়াত কি হৈছে, ইয়াত গিফ্ট আইটেমছ প্ৰেজেণ্ট কৰা হৈছে টু PM, ধৰক পশ্চিমা উল ফ্ৰম লাডাখ, এইবিলাক ইম্পৰ্টেণ্ট হৈ পৰে, ৰাইট, পশ্চিমা উল ক'ত পোৱা যায় এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে, তেতিয়া আমি গম পাম লাডাখৰ পৰা পোৱা যায়। ঠিক আছে, তাৰপিছত পটচিত্ৰম পেইণ্টিং, তাৰপিছত ধোকাৰা স্কাল্পচাৰ ফ্ৰম ছত্তীশগড় এণ্ড শ্ৰী আন্না বাস্কেট, ৰাইট, এইখিনি প্ৰভাইড কৰা হৈছে। আৰু শ্ৰী আন্না বাস্কেট বহুত ইম্পৰ্টেণ্ট হয়, আমি বাৰে বাৰে দেখিছোঁ, বাজেটতো বহুত ডাঙৰ এটা ভূমিকা আছে, ৰাইট, মিলেট ক্ষেত্ৰত। চ' শ্ৰী আন্না ইজ ৰিলেটেড টু মিলেট। অলৰাইট, আৰু ডেন্স পাৰফৰ্মেঞ্চ তাত কৰা হৈছে, বাগৰুম্বা ফ্ৰম আছাম, ৰাইট, বাগৰুম্বা আমি সকলোৱে জানো বড়ো লোকসকলৰ হয়। তাৰপিছত পান্থী ডেন্স অফ ছত্তীশগড়, তাৰপিছত গুছাৰী অফ তেলেংগানা, তাৰপিছত বাইগা পৰধাউনি অফ মধ্যপ্ৰদেশ, তাৰপিছত তামাং চেলো অফ ছিকিম, সিদ্ধি ধামাল অফ গুজৰাট, তাৰপিছত পাৰুলিয়া ছাও অফ ৱেষ্ট বেংগল আৰু হাৰুল ডেন্স অফ উত্তৰাখণ্ড। ঠিক আছে, চ' এইবিলাক এবাৰ চাই ল'ব, প্ৰিলিমছ পাৰ্চপেক্টিভ ইম্পৰ্টেণ্ট হ'ব পাৰে। ঠিক আছে, অলৰাইট, চ' ছিগনিফিকেঞ্চ কি হৈ পৰিছে,
সিগনিফিকেন্সৰ কথা আমি অলৰেডি পাতিছোৱে যে কেনেকে তেওঁলোকক যদি আমি ৰেসপেক্ট দিওঁ তেওঁলোকৰ কালচাৰটো আমি যদি আকৌ ইন্টিগ্ৰেট কৰো কেনেকে আমাৰ সেই ডাইভাৰ্সিটি ইন ইউনিটিটো কিমান unity in diversity kiman besi strong hobo thik ase so the pm emphasized that Adi Mahotsav is giving strength to the unity in diversity of India while giving impetus to idea of development with heritage with the vision of sabka saath sabka vikas sabka vishwas and sabka prayas thik ase so ei tagline to monot rakhibo এই এনেকুৱা ধৰণৰ ট্যাগলাইন বো ইম্পৰ্টেন্ট হৈ পৰে যেটা আপোনালোকে কনক্লুজন দিয়ে ৰাইট তাৰ এনেকুৱা ধৰণৰ দিলে আৰু এক্সট্ৰা এজ পোৱা যায় লগতে এছেটো এনেকুৱা ধৰণৰ আমি ট্যাগলাইন দিব পাৰো ৰাইট আগতে যেটো সবকা সাথ সবকা বিকাশ আছিল আৰু কেটামান জয়েন হৈছে তাত যেনে ধৰক সবকা বিশ্বাস ৰাইট সকলোৰে ট্ৰাষ্ট আৰু সবকা প্ৰয়াস সকলোৰে কন্ট্ৰিবিউশন ৰাইট so the special focus will be showcasing Sri Anna right দেখিছেন আকো Sri Anna লৈছে Sri Anna is related to millet, alright? So, a recent government nomenclature for millets grown by tribals since 2023 is being celebrated as International Year of Millets, alright? ठीक है So, based on this particular topic, at a prelims based question na hoise, kindly question to attempt koribo. Now moving forward, our next topic to lua hoise the Hindu pura exercise dharma guardian ठीक है and this particular topic is important from GS paper 2 perspective right logote GS paper 3 karneo aru prelims khetroto এটা current context to le ahon current context to hoise the 4th edition of joint military exercise Dharma Guardian ठीक है Dharma Guardian between India and Japan is being conducted at Camp Imazu in Shiga province of Japan ठीक है so Japanot eta exercise held kora hoise jar naam hoise exercise Dharma Guardian right karkar majot India aru Japanor majot right enoka dhonor jodi proshno ahe je exercise Dharma Guardian kun kekhon dekhor majot hoise titia ami kobo parim it's India and Japan alright the key highlights samohor kotha jodi ami sao ami gom pam exercise Dharma Guardian which is an annual training event dekhisen annual training event prottek bosore koa hoy is a crucial and significant in terms of security challenges faced by both nations in the backdrop of current global situation ঠিক আছে ya arot jodi apnaloke bostoto bhal ke observe kore yet China kotha koise ঠিক আছে China jeneke besi expansionist policy loi anise hegemony loi anibo bisaise belek ekhon countries bilakok so hebla counter koribole India aru Japan aru besi strong hobo goi ase right log lagi goise so the scope of this exercise covers platoon level joint training on the operation in jungle semi urban terrain etc troops of Garhwal Rifles Regiment of Indian Army and infantry regiment from the Middle Army of the Japan Ground Self-Defense Force are participating in the exercise this year ঠিক আছে alright so significance ki hoy poribo ami already patiswe je keneke ami China counter koribole enoka dhonor exercise bla kiman besi important hoy pore ঠিক আছে so the joint exercise will enable the two armies to share best practices in techniques and procedures of conducting tactical operations under a UN mandate ঠিক আছে এইবিলাক জিমান এক্সারসাইজ কই থাকিবৰে it acts like a mock right আমি জানকে mock test ব্লাক দি থাকো নহয় তেতিয়া যেটা আসল যুদ্ধখন যেটা হয় তেতিয়া we will feel quite confident of ourselves right কিন্তু হঠাতে যদি আহি যায় আমি কি কৰিম কেনকা কৰিম তেনকা আহি যায় ঠিক হেই ধৰে এনেকা ধৰণৰ জয়েন্ট এক্সারসাইজ ব্লাক কৈ থাকে so that যেটা আসল হঠাত কিবা যদি শক আহে হেখিনি আমি এবজর্ব কৰিব পাৰো right আমাৰ হে প্ৰপাৰ টেকনিক্স আছে ট্যাকটিক্স আছে হে প্ৰসিডিউৰ সহায় লৈ আমি তেনকা ধৰণৰ odd situations black counter kobo parim thik ase logote open Indo-Pacific right so an open and thriving Indo-Pacific is important for development and welfare of both the countries but ami janeke dekiso ei Indo-Pacific hok ba Iowa region hok keneke China besi hegemony lo anise right string of pearls hohai loi kini amagote abori rakhise kobat nohoy kobat ama security threat lo anise right so ebla counter korat enoka dhonor exercise black important hoy ahe je taunlok eta project kora hoise look what we have now right ami ekhini kori aso we are pro at this right logote hegemonic China eto already koa hoise China's growing military capabilities and assertiveness on territorial disputes are concerns for India and Japan so ei khetrot enoka dhanor exercise black important hoy pore all right now moving forward our next topic to lua hoise Hindu pora
antimicrobial resistance বা যেটো আমি AMR কওঁ alright so this is very much important from GS paper 3 perspective health segment alright so হে ক্ষেত্ৰত আমি দেখিছো কারেন্ট কনটেক্সটত যে হে আৰ্টিকলটোত কোৱা হৈছে the world is emerging from the acute phase of COVID-19 pandemic ঠিক আছে এই COVID-19 pandemicৰ যেটো এটা ডাঙৰ প্ৰকোপ আমি গুটে বিশ্বজুৰি পালো তাৰপা ঠিক ওলাব লৈছে বাট ষ্টিল এটা হিডেন পেন্ডেমিকো চলি আছে হেটো হৈছে এন্টিমাইক্ৰোবিয়েল ৰেজিস্ট্যান্স ঠিক আছে আৰু এই এন্টিমাইক্ৰোবিয়েল ৰেজিস্ট্যান্স মই আজি যিমান দিনে পেপাৰ পঢ়িছো প্ৰায় ওলাই থাকে ঠিক আছে সো এনেকুৱা ধৰণৰ টপিক বিলাক ইম্পৰ্টেন্ট হৈ পৰে এনেও আমি সাধাৰণ জনতাৰ বুলিও জানি থটো ভাল এন্টিমাইক্ৰোবিয়েল ৰেজিস্ট্যান্টৰ কথা ৰাইট তেতিয়া আমাৰ নিজৰ ইন্ডিভিজুৱেল লেভেলতো আমি আসলতে এনেকুৱা বেমাৰ বিলাক ৰোধ কৰিব পাৰিম ঠিক আছে so what is AMR কি হয় actually so antimicrobial resistance is ability of a microbe to resist the effect of medication previously used to treat them right ইয়াত আপোনালোকৰ কোন কনফিউজন হ'ব পাৰে so মই আপোনাক সিম্পল ভাষাত বুজাও say suppose আপোনাৰ এটা বেমাৰ হৈছে ঠিক আছে ক'বাত এলাৰ্জি এটা হ'ল আৰু সেই এলাৰ্জিটো কাৰণে আপোনালোকৰ এলাৰ্জিটো কাৰণে ডক্টৰে আপোনাক দিলে এটা এন্টিবায়োটিক কোৰ্স দিলে যে আপুনি 7 ডেজ হেতু খাব লাগে ঠিক আছে সো আপুনি হেতু হেৱন কৰিলে সো এদিন খালে দুদিন খালে তিনিদিন খালে 4 দিন খাওঁতে আপোনালে দেখিলে যে গুটি বেমাৰটো ভাল হৈ গৈছে বাট আপোনাক এই 7 দিনৰ হে টাইম দিছিলে যে 7 দিনৰ গুটি ট্যাবলেট খিনি খাব লাগে যেহেতু আপুনি 4 দিনতে আপোনাৰ এলাৰ্জিটো ভাল হোৱা যেন আপোনাৰ অনুভৱ হ'ল আপুনি কি কৰিলে এই 4 দিন হে খালে বাকি 3টা ট্যাবলেট না খালে তাৰ ফলত কি হৈছে ঠিক আছে আপোনাৰ অকমান নিজে ফিল হৈছে যে মোৰ এলাৰ্জিটো ভাল হৈ আছে কিন্তু তাত কিছুমান এনেকুৱা ব্যাকটেৰিয়া কিছুমান আছিলে ৰাইট যিখিনি অকমান মানে মৰু হৈ আছে আৰু বাট মৰা নাই যেতিয়া আপুনি স্টপ কৰি দিলে কি হ'ল হে যেটো ব্যাকটেৰিয়াটো আৰু বেছি ষ্ট্ৰং হৈ গ'ল ৰাইট আৰু বেছি ইভলভ হৈ গ'ল তাৰ ফলত এটা কি হৈছে যদিও আপুনি আকৌ দেখিছে যে আকৌ ওলাই আহিছে এলাৰ্জিটো আকৌ হৈছে তাৰ পিছত যদি ডক্টৰ আকৌ একেটা বস্তুৱে দিয়ে কিন্তু হে ব্যাকটেৰিয়াটো ইমান বেছি ইভলভ হৈ গ'ল এটা হি এন্টিবায়োটিকটো একো কাম নকৰে ৰাইট সো দ্যাট ইজ AMR in simple terms alright so resistant microbes are more difficult to treat yes obviously hobo jehetu evolve ho ahise aru besi hybrid in nature hogo right for that is to antibiotics apunak dise to definitely kam nokoribo right so requiring alternative medications for higher doses both of which may be more expensive or more toxic right so a hybrid jitu bacteria maibole hole aru besi strong doses lagibo right ba aru besi expensive hobo right so he black khetrote AMR is very dangerous and this is why it is called the silent pandemic right or invisible pandemic so microbes resistant to multiple microbial are called multi-drug resistant or sometimes superbugs right take is a superbugs so by 2050 at cause superbugs could kill 10 million people a year right so a khetrot moi jitu bhabu কি কৰা যায় এই মানুহ সকলক আসলতে অ্যাৱেৰনেছ দিয়া বহুত বেছি ইম্পৰ্টেন্স হৈ আহিছে ৰাইট যাতে মানুহবিলাকে গম পাওক কি হৈছে এটা মানুহৰ এই আইডিয়াটো নাথাকে যে 4 দিন খালে হৈ গৈছে যথেষ্ট মু ভালে হৈ গৈছে কিন্তু তাৰ পিছৰ পৰ্যায়টো কি হ'ব হেখিনিও জনা উচিত অলৰাইট ইতে আমি সাম কজেস অফ AMR ঠিক আছে ইয়াৰ আগৰ স্লাইডত আমি অলৰেডি পাতিছো যে কেনেকে প্ৰপাৰ মেডিকেশন যেটা ফলো নকৰে ৰাইট প্ৰপাৰ কোৰ্স অফ টাইম যদি ফলো নকৰে 7 দিনৰ যদি দিছে 7 দিনে যদি না খায় তেতিয়া সতে এন্টিমাইক্ৰোবিয়েল ৰেজিস্ট্যান্ট আৰু বেছি ইভলভ হৈ আহে আৰু বেছি মিউটেট হৈ আহে অলৰাইট লগতে আমি দেখিছো ইনএপ্ৰোপ্ৰিয়েট ইউজ ৰাইট হেতু ইনএপ্ৰোপ্ৰিয়েট ইউজে কোৱা হয় বাট ইয়াত দেখা পাইছো যে সিলেকশন অফ ৰেজিস্ট্যান্ট মাইক্ৰোঅৰ্গানিজম ইজ এক্সাজাৰ্বেটেড বাই ইনএপ্ৰোপ্ৰিয়েট ইউজ অফ এন্টিমাইক্ৰোবিয়েলছ right sometimes healthcare providers so kitiba ki hoy diagnose nokora agote কিছুমান মানুহে কি কৰে ফাৰ্মাসিত গৈ জাস্ট কৈ দিয়ে মোৰ এটো বেমাৰ হৈছে আৰু ফাৰ্মাসিষ্ট জনে কি কৰিব দুটামান এন্টিবায়োটিক্স দি দিয়ে ঠিক আছে এটো আপুনি খাব ভাল হৈ যাব বাট কথাটো হল গুটে ডায়াগনোজ কৰিব লাগিব এক্সপাৰ্ট এজনৰ ওচৰত যাব লাগিব অৰ্থাৎ ডক্টৰ এজনৰ ওচৰত যাব লাগিব ডক্টৰ জনেহে তেতিয়া গম পাব যে কিমান দিনৰ প্ৰেছক্ৰাইব কৰা উচিত কি কথা ৰাইট কিমান ইন্টেন্সিটিত মানুহজনৰ বেমাৰটো হৈ আছে হেতু নকৰা নভবা নিচিন্তাকৈ কি কৰে দুটামান জাস্ট এন্টিবায়োটিক্স দি দিয়ে
সেই মানুহজনে যোন পেশেন্ট জনে দুদিন মান খাই কিনে ভালো পাই যাব বাট দেখিছে যে গুটে সম্পূৰ্ণভাৱে ভাল হোৱা নাই এন্ড আলটিমেটলি গৈ কি হ'ব ইট উইল এন্ড আপ ইন AMR ৰাইট সো এটা হৈ গ'ল ইনএপ্ৰপ্ৰিয়েট ইউজ এই ক্ষেত্ৰত পেশেন্ট জনো ৰেসপন্সিবল হ'ব লাগিব লগতে হেলথ কেয়াৰ প্ৰভাইডাৰো ৰেসপন্সিবল হ'ব লাগিব ঠিক আছে দ্বিতীয়তে আহিছো ইনএডিকুৱেট ডায়াগনোসিস ৰাইট ভালকে ডায়াগনোসিস নকৰে কিমান কি দৰকাৰ হৈছে কিমান ইন্টেন্সিটিত বেমাৰটো হৈছে এখিনি গম পালেহে একচুয়ালি হে একচুয়াল মেডিকেশনটো দিব লাগে বাট আমি দেখিছো জাস্ট ওপৰা ওপৰিকে কিছুমান কৰি দিয়া থাকে তাৰ ফলতো AMR হয় তাৰ পিছত হৈছে হস্পিটেল ইউজ ৰাইট ইয়াত কি হৈছে critically ill patients are more susceptible to infections and thus often require the aid of antimicrobials right so yate ki hoy the extensive use of antimicrobials are close contact among sick patients creates a fertile environment for the spread of antimicrobial resistant germs ঠিক আছে সো এই ব্লকৰ ফলত আমি দেখিছো AMR হৈ আছে আৰু বেছি বৃদ্ধি পাই গৈ আছে right আৰু লগতে কোৱা হৈছে যে India is the largest consumer of antibiotics in the world দেখিছেনে mostly because আমাৰ ভাৰতৰ আমি দেখিছো কিমান বেছি পপুলেশন আছে right এতিয়া চাইনাকো সাৰপাস হৈ যাব বিচাৰে না অলৰেডি হৈ গৈছে হে ক্ষেত্ৰত আমি দেখিছো গুটে অল ওভাৰ দা ওয়াৰ্ল্ড ইন্ডিয়া আসলে হাইয়েস্ট কনজিউমাৰ অফ এন্টিবায়োটিক্স ৰাইট আৰু এটা ডাটা মতে যেটো প্ৰভাইড কৰিছে ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিসাৰ্চ ৰাইট ICMR so this is a very strong source yat kwa hoise eta study held kora hoisle in 2022 showed that the resistance level increases from 5% to 10% every year for both spectrum antimicrobials just imagine kiman besi bridhi hoy goi ase kiman besi evolve hoise kiman besi mutate hoise right eneke jodi soli thake tete e enoka dhonor doses blake eku kamote nahibo right eta bhoyabo eta environment hobo he homoyswat so impacts black ki hobo ami already gombaise treating infections aru besi complicated hoi poribo right jitu TB treat koribole jiman to medicational provision asile hetu jodi dhuniya ke niyom mote khai dia hote hoyto hei manu byaktijon এই tuberculosis to cure hol heten but ji hetu teo nakhale majote eri dile eta bhitor thoka jikhini germs asile right hetu aru besi evolve hoi gol tar ফলত কি হৈছে হে ইনফেকশন খিনি ট্ৰিট কৰা আৰু বেছি কমপ্লেক্সিটি আহি যায় ৰাইট হেখিনি আমি জনা উচিত সো ইয়াত এটা ডাটা দিছে যে the global epidemic of TB has been severely impacted by multi-drug resistance patients have less than 60% chance of recovery right দেখিছেনে 60% অতকৈ কম আসলে চান্স আছে লগতে হেলথ কষ্ট ৰাইট জিমানখিনি আসলতে দৰবৰ প্ৰয়োজন আছে জিমানখিনি ভালকে মনা হতে হয়তো হে গুটেটো কিয়ৰ হৈ গল হেতেন বাট যিহেতু হে পেশেন্ট জনে গুটে কমপ্লিটলি হে মেডিকেশন টু নললে তাৰ ফলত কি হৈছে যিহেতু ইমান বেছি ইভলভ হৈ গলে হে ব্যক্তিজনৰ ভিতৰত এই antimicrobial resistance হকল হেতু ট্ৰিট কৰিবলৈ গলে এটা হিউজ হেলথ কষ্টৰ প্ৰয়োজন হ'ব ৰাইট আৰু যেটো ডোজেস দিব হেতু আৰু বেছি ষ্ট্ৰং হ'ব হেবিলাক আসলতে গুটে কিডনি লিভাৰ টু ইমান আসলে সাস্টেইন কৰিব নোৱাৰিব ঠিক আছে সো হেলথ কমপ্লিকেশনস আহাৰ বহুত সম্ভাৱনা থাকিব লগতে এফেক্টস ভালনাৰেবল পেশেন্টস ৰাইট যিবিলাক পেশেন্টস অলৰেডি ইমান বহুত ভালনাৰেবল হয় সে সাপোজ কিবা মেজৰ সাৰ্জাৰীজ হৈছে বা ট্ৰিটমেন্ট হৈছে বা কেমোথেৰাপি ফেস কৰিছে তেওঁলোকৰ এনি ইমিউন সিস্টেমটো উইক হৈ থাকে তাৰ উপৰি যদি এন্টিমাইক্ৰোবিয়েল ৰেজিস্টেন্স হয় জাস্ট ইমাজিন কেনেকুৱা ধৰণৰ এটা ফেস কৰিব লগা হ'ব ৰাইট কিমান বেছি ৰিস্ক আহি যাব লগতে ডিজিজ বাৰ্ডেন টু হবই হ'ব ৰাইট আৰু বেছি এড হৈ গৈ থাকিব সো এইবিলাক ইম্প্যাক্ট হৈ পৰে অফ AMR হে ক্ষেত্ৰতে আসলে কোৱা হয় AMR কিমান বেছি ভয়াবহ হয় ৰাইট হিডেন পেন্ডেমিক এনি কোৱা নাই আৰু লগতে আমি জানি থোৱা উচিত যে ইন 2019 AMR was associated with an estimated 4.95 million human deaths just imagine কিমান বেছি হাই ইন্টেন্সিটি আছে অলৰাইট সো ইয়াতো এই নিউজত দিয়া হৈছিল নিউজ পেপাৰখনত ইয়াত কোৱা হৈছে যে India has been referred to as AMR capital of the world right হেতু ট্যাগলাইনও পাই গৈছে ইয়াৰ পৰা আমি গম পাইছো যে কিমান বেছি ভয়াবহ এটা হৈ আছে ৰাইট ভয়াবহ দৃশ্য এটা হৈ আছে ভাৰতত ৰিগাৰ্ডিং AMR অলৰাইট আৰু যেটো ইয়াত দিয়া হৈছে যিখিনি এস্টেৰিকচিয়া কোলি ৰাইট ই কোলি যেটো কোৱা হয় বা নিউমোনিয়া যি কোৱা হয় এইবিলাক বহুত বেছি তাত AMR আৰু বেছি ইভলভ হৈছে ঠিক আছে অলৰাইট
So আমাৰ ভাৰতে কি এফৰ্ট আনিছে to tackle this AMR? Right? At a global scenario joti sa at a Muscat manifesto ase. So at a third global level ministerial conference on the antimicrobial resistance held in Muscat, over 30 countries adopted the Muscat ministerial manifesto on AMR. ঠিক আছে? So eto AMR ওপৰত ভিত্তি কৰি আনা হৈছিলে। Adopt কৰা হৈছে কিছুমান ministerial manifesto হকল। Yet কোৱা হৈছে যে তেওঁলোকে তিনিটা এৰিয়াত ফোকাস কৰিব so reduce the total amount of antimicrobial use in agriculture food system at least by 30 to 50% by 2030 ঠিক আছে so এই যেটো AMR অকল humans ৰে নহয় আপুনি agriculture তো আমি দেখা পাম আমি animals তাতো দেখা পাম ঠিক আছে animals তাত দিলে তো আৰু বেছি ভয়াবহ হৈ যায় কাৰণ গৰু কাৰোবা এনিমেল হাজবেন্ডৰি কৰে ঠিক আছে গৰু থাকে ছাগলী থাকে সেই ক্ষেত্ৰত যদি কিবা এটা প্ৰবলেম হৈছে বেমাৰ হৈছে দুটামান এন্টিবায়োটিক্স দি নাখায় যদি আৰু যদি নুখুৱায় তাৰ ফলত কি হ'ব সেই জাৰ্মছ খিনি অলৰেডি আছে আৰু বেছি ইভলভ হৈ যাব তেওঁলোকৰ জাৰ্মছ খিনি আৰু বেছি ষ্ট্ৰং থাকে মানুহৰ তুলনাত সেই ক্ষেত্ৰত হিবিলাক ট্ৰিট কৰিবলৈ বহুত ডাঙৰ এটা প্ৰবলেম হ'ব ঠিক আছে So eliminate use in animals and food production of antimicrobials that are medically important for human health and ensure that by 2030 at least 60% of overall antibiotic consumption in human is from the WHO access group of antibiotics ঠিক আছে so মূল এই তিনিটা ফোকাস এৰিয়া ওপৰত আছে এই পাৰ্টিকুলাৰ মুস্কাট মেনিফেস্টো টু ৰেষ্ট কৰে অলৰাইট লগতে এটা আনা হৈছে যে ৰিপৰ্টিং টু গ্লাছ ইয়াত কি কৰা হয় ইণ্ডিয়া প্লেনছ টু ষ্ট্ৰেংথেন প্ৰাইভেট সেক্টৰ এংগেজমেন্ট এণ্ড দ্য ৰিপৰ্টিং অফ ডাটা টু দ্য WHO গ্লোবাল এন্টিমাইক্ৰোবিয়েল ৰেজিস্ট্যান্ট এণ্ড ইউজ সাৰ্ভেইলেন্স সিস্টেম ঠিক আছে ইয়াৰ আমি শৰ্ট ফৰ্মত গ্লাছ বুলিও যেটো কওঁ লগতে ন্যাশনাল অ্যাকশন প্ল্যান অন এন্টিমাইক্ৰোবিয়েল ৰেজিস্ট্যান্স আনা হৈছিলে ইয়াত ইট emphasized on the effectiveness of the government initiative for the hand hygiene and sanitation programs such as Swachh Bharat Abhiyan, Kaya Kalp, Swachh Swasth Sarvata or the national health policy ana hoisile by in 2017 yet ki koise kisan specific guidelines provide kora hoise regarding use and limiting the use of antibiotics as over the counter medications and restricting their use in livestock thik ase over the counter medication means just go pharmacy go hudi dila aru mo eto hoise just did this right he khetor okoman antibiotics blak limit kora kotha hoise লগতে লাইভস্টক সকলকো ৰেস্ট্ৰিক্ট কৰা হৈছে ঠিক আছে so it also call for scrutiny of prescription to access antibiotic uses in hospitals and among doctors all right so these are some of the efforts taken by India to tackle the AMR all right now moving on to our last topic it is taken from the Indian Express western disturbance and this particular topic is important from GS paper 1 geography related all right so current context to hoise a fresh western disturbance has recently hit northern India for which authorities have forecast moderate rainfall and snowfall at the higher altitude ঠিক আছে so এটা western disturbance আহিছে আমাৰ north India আৰু তাৰ ফলত এটা moderate rainfall পোৱাৰ সম্ভাৱনা আছে লগতে higher altitudes বিলাকত snowfallৰ chance আছে ঠিক আছে so এই article টো হহাইলো আমি বুজিম what is actually western disturbance কি হয় Alright, so it is the term used to describe an extratropical storm that brings sudden winter rain and snow to the northwestern parts of Indian subcontinent. ठीक है so these are not tropical storms, these are extratropical storms. ठीक है जोने suddenly ये winter season অলপমান বৰষুণ লগতে স্নো কঢ়িয়াই লয়নে ঠিক আছে in the northwestern part of Indian subcontinent it is a extratropical storm কি হয় আমি যদি বুজো so extratropical storms are a global phenomenon with moisture usually carried in the upper atmosphere unlike tropical storms where it is carried in the lower atmosphere right yet kisman question mark ahi jabo par ki ho actually bhalke buji poa nai don't worry amar next slide ot ami bhalke khini bujim thik ase so this is a non monsoonal precipitation pattern driven by the westerlies all right so westerlies are followed hoy or the moisture in these storms usually originates over the Mediterranean Sea and the Atlantic Ocean all right so eto hoy gose amar globe to ঠিক আছে এখন আমাৰ পৃথিৱী তাৰপিছত এই এৰিয়াটো দেখিছেনে আৰ্কটিক সাৰ্কেল অফ ট্ৰপিক অফ ক্যান্সাৰ
আৰু ঠিক তেনেদৰে ট্ৰপিক অফ ক্যাপ্ৰিকৰ্নৰ পৰা এণ্টাৰ্কটিক সাৰ্কেল ঠিক আছে সো এই এৰিয়াটোতে আসলতে ওয়েস্টাৰ্লিজ হৈ থাকে হে বতাহজাক মাৰি থাকে ঠিক আছে both side হৈ থাকে alright আৰু ইয়াত আপোনালোকে চাব এইবিলাক হৈছে subtropical zone alright এইবিলাক হৈছে subtropical zone ঠিক আছে সো এইবিলাকত কোবা যদি আমি ইফালে যাও আমাৰ এখন ভাৰত আছে ইয়াত দেখিছেনে এইবিলাক ইয়াৰ ফলতে ইয়াৰ যেহেতু এনেকুৱা ধৰণৰ কিছু ওয়েস্টাৰ্লিজ হৈ থাকে ইয়াৰ ফলতে আমি দেখিছো এইবিলাক এক্সট্ৰা ট্ৰপিক্যাল ষ্টৰ্মছ অফ ফলতে আসলতে ওয়েস্টাৰ্ন ডিস্টাৰবেন্সটো হৈছে ঠিক আছে তো এই এৰিয়াটো ওয়েস্টাৰ্লিজ কোড হৈ থাকে কিনি জানি থটো ভাল কাৰণ কিয় প্ৰিভিয়াসলি আমি দেখিছো UPSC ৰ হুদিছে ঠিক আছে ওয়েস্টাৰ্লিজ টু কোনটো বা কৰলে হৈ থাকে কি কথা সো এই পাৰ্টিকুলাৰ এৰিয়াটোত কোৱা হয় মিড ল্যাটিটিউড বুলিও কোৱা হয় এই এৰিয়াটো ঠিক আছে সো ইয়াতে ওয়েস্টাৰ্লিজ ফৰ্ম হয় ৰাইট আৰু এটো হৈছে আমাৰ ইকুৱেটৰ এই এৰিয়াটো ইয়াতে ট্ৰপিক্যাল যিমানখিনি আসলতে মনসুন ইত্যাদি ইয়াতে হয় ষ্টৰ্মছ ব্লাক হয় বাট এইখিনি আমি যদি চাও মিড ল্যাটিটিউড বা যি এনেকুৱা ব্লাক ইয়াতে ওয়েস্টাৰ্লিজ ইত্যাদি থাকে ঠিক আছে ইয়াতে যেটো ষ্টৰ্ম ফৰ্ম হয় তো এক্সট্ৰা ট্ৰপিক্যাল ষ্টৰ্ম হৈ পৰে অলৰাইট সো ওয়েস্টাৰ্ন ডিস্টাৰবেন্স ইন ইন্ডিয়া যদি আমি চাও এইখিনি হৈছে মেডিটেৰেনিয়ান সি দেখিছেনে ইয়াৰ পৰাই আসলতে সৃষ্টি হয় এই ওয়েস্টাৰ্ন ডিস্টাৰবেন্সটো সো দে ইউজুৱেলি ইনফ্লুৱেন্স দ্য ওয়েদাৰ অফ দ্য নৰ্থ এণ্ড নৰ্থ ওয়েস্টাৰ্ন ৰিজনছ অফ ইণ্ডিয়া বাই ইনক্ৰিজিং দ্য মনসুন এক্টিভিটি অলৰাইট ইট ইজ ফাউণ্ড that if the frequencies of formation of the movement of depression over the Bay of Bengal in a particular year increases, then the frequency of western disturbance in the same year decreases. Right? Here, এইবিলাক বাদ দি আপোনাক যদি মই সিম্পল ভাষাত বুজাও সো ইয়াত আমি কৈছো এইবিলাক সাবট্ৰপিক্যাল ৰিজন হয় ৰাইট এটো ট্ৰানজিশন এৰিয়া হয় ৰাইট সো ইয়াৰ ক্ষেত্ৰত কি হয় যেহেতু আমি জানো স্পেসিফিক হিট অফ ওয়াটাৰ ইজ হায়াৰ দেন ল্যান্ড অৰ্থাৎ পানীটো যিমান গৰম হ'বলে যিমান টাইম লাগিব তাতকৈ খুব কম টাইমতে আসলে ল্যান্ডটো গৰম হ'ব ৰাইট অৰ এলস আমি যদি ইফালে পা চাও যে মাটি ল্যান্ডটো আসলে ঠাণ্ডা হ'বলে যিমান টাইম লাগে কিন্তু পানী ঠাণ্ডা হ'বলে তাতকৈ বেছি সময় লাগিব ঠিক আছে সো হেতু স্পেসিফিক হিটৰ কথা আহিছে আৰু আমি জানো যে যেতিয়া ল্যান্ড বেছি গৰম হয় এয়াৰ ওপৰলে যায় ৰাইট তাপা বৰষুণ হয় তাপা ক্লাউড সৃষ্টি হয় তাৰ পিছত বৰষুণ আহে ৰাইট হেতু কনভেনশনাল ৰেইন এনেকুৱা হৈ থাকে আৰু আমি দেখো যে কি হয় নৰমালি মনসুন উইন্ডস ইয়াপা যেতিয়া আহে ৰাইট গুটে আমাৰ ভাৰতত যেতিয়া মনসুন উইন্ডস আহে বা নৰ্থ ইষ্টাৰ্ণ যেতিয়া মনসুন আহে তেতিয়া আমি দেখো তামিলনাডুত গুটে বেছিকে বৰষুণ হয় ৰাইট বাট আসলে উইন্টাৰ সাধাৰণতে দেখা পোৱা নাযায় কিয়নো আপোনালোকে চাব এইটো যদি আমাৰ আৰ্থ হয় ৰাইট আৰু উইন্টাৰছত একচুয়ালি কি হয় if we especially talk about India আৰ্থটো কোন টিল্ট হৈ যায় that means ইয়াত যদি সান আছে সানৰ গুটে ডাইৰেক্ট ৰেজ অকমান সাউদাৰ্ণ হেমিস্ফিয়াৰত পাব ৰাইট আৰু ওপৰখিনি আসলে অকমান টিল্ট হয় বেকা হৈ যাব তাৰ ফলত ইয়াত উইন্টাৰ হয় ইয়াত বেছি ঠাণ্ডা হয় ৰাইট আৰু হেকানে হয়তো তলৰ ফালে বেছি গৰম হৈ থাকে ৰাইট কিন্তু আমি দেখিছো তে যি হেতু এনেকা উইন্টাৰ সিজন হয় ৰাইট আৰু দেখিছো পানী যিখিনি গৰম হ'বলে অকমান বেছি সময় লাগে আৰু যেটা মাটি তো ঠাণ্ডা হ'বলে আৰু বেছি কম সময় লাগে তাৰ ফলত আমি দেখিছো হাই প্ৰেছাৰ পা কেনেকে লো প্ৰেছাৰলে গুছি আহে বতাজাক নহয় জানো সো তেনেকে আসলে মেডিটেৰিয়ান সি পৰা এই ওয়েস্টাৰ্লিজৰ সহায় লৈ কিনি আমাৰ ইণ্ডিয়াত আসলতে এই ওয়েস্টাৰ্লিজটো আহে ৰাইট ও ওয়েস্টাৰ্ন ডিস্টাৰবেন্স আহে সৰি ওয়েস্টাৰ্লিজটো এটা বতা হয় যত আমি মিড ল্যাটিটিউডত পাও ঠিক আছে আৰু যেহেতু ইয়াত হিমালয়াস আছে হিমালয়াস এটো গুটেটো ইয়াতে ৰখাই থৈ দিয়ে ৰাইট ৰখাই দি বাউন্স বেক হৈ গুছি যায় আৰু তাৰ ফলত আমি দেখো কিছুমান স্প্ৰিংকল অফ ওয়াটাৰ হয় মডাৰেট লেভেল অফ বৰষুণ এই নৰ্থ ইণ্ডিয়া অলপ পায় ঠিক আছে সো এই যেটো স্নো লৈ আনে আৰু বৰষুণ যেটো লৈ আনে হেতু আসলে ইমান বেছি ক্ষতিগ্ৰস্ত ইমান নকৰে ৰাইট ডিস্টাৰবেন্স যদিও নামটো আছে বাট ইমান বেছি ডিস্টার্ব নকৰে কিয়নো এটো বেছি ইম্পৰ্ট অলপ আমাক সহায় কৰে কাৰণ এনেকুৱা সময় বিলাকত ৰাবি ক্ৰপছ হয় আৰু তাৰ কাৰণে অকমান বৰষুণ এছাতি বহুত বেছি প্ৰয়োজন হয় ৰাইট সো দে আৰ ইম্পৰ্টেন্ট টু দ্য ডেভেলপমেন্ট অফ দ্য ৰাবি ক্ৰপ ইন দ্য নৰ্দাৰ্ণ সাবকন্টিনেন্ট which includes the locally important staple wheat right so wheat grow koibole hok ba mustard seeds grow koibole hok এইবিলাকৰ কাৰণে আসলে এই পাৰ্টিকুলাৰ ওয়েস্টাৰ্ন ডিস্টাৰবেন্স সহায় লৈ যিখিনি বৰষুণ হ'ব হেখিনি উল্টা আমাৰ কাৰণে ভালহে কৰিব ঠিক আছে অলৰাইট সো এইখিনি হৈ গৈছে আমি দেখিছো কেনেকে মেডিটেৰিয়ান সিৰ পৰা হেখিনি
বতাহজাকে গোটেইখিনি কৰিয়ানে ময়েশ্চাৰ আদি কৰি লৈ আনে আমাৰ লেণ্ডলে ৰাইট So তাৰ ফলতে কি হৈছে extra tropical cyclones that develop in the Mediterranean Sea right ইয়াত হিবিলাক Mediterranean Sea extra tropical storms black form হয় তাৰ ফলতে they gradually travel across the Middle East from Iran right Iran তাছ আফগানিস্তান পাকিস্তান তাৰ পিছত আহে আমাৰ ভাৰতলৈ আৰু যি হেতু ইয়াত হিমালয়াস আছে ইয়াতে আৰু ষ্টপ হৈ যায় ঠিক আছে so usually peak during the winter months of January and February with minimal effects during the monsoon months in the India all right so this was about the western disturbance all right so with this আজি আমাৰ সেশনটো ইমানতে সমাপ্ত হল thank you for watching this video আৰু আপোনালোকৰ যদি কিবা ডাউট আছে বা কিবা ফিডব্যাক দিব লগা আছে কাইন্ডলি আমাক কমেন্ট সেকশন জনাবলে নাপাহৰিব till then bye bye